অঘাটম টিম মানে বনিলে ই জোরজবস্তি সোমাইছে ডকাইত শিল্পী সিনেমা নাছিলে চাই পেলা ই কৈছে দাদা মই থাকিম সিনেমা মই হব দে তোৰ কাৰণে কেৰেক্টাৰটা উলিয়াব লাগিব তাৰমানে খালি তোৰ মানে সিনেমাখনত মানে সব ঘূৰাব লাগিব মই সব খুৱাব লাগিব বুলি কৈছোঁ যে সব মানে এফালৰ পৰা সব খুৱাব লাগিব গোটেই মানে মোৰ চচৰ কথা কৈছোঁ এইবিলাক বোধহয় তোক সদায় এনেকৈ দেখি আছ তো তাত মোৰ লগত মানে বেলেগ হ'ব লাগিব ন হয় নে বাৰু ইয়াক মানে কি ইয়াক মই বৰ ভাল পাওঁ ইয়াক মানে সেই জোনাকী জল বুলি কৈছে যে কথাটো সেইটোৱে তাক মই তেতিয়া প্ৰথম লগ পাইছিলোঁ ইমান ভাল এক্টৰ আৰু তাৰমানে কি ইমানে মানে চিৰিয়েল কৰি কৰি শেষ হৈ গৈছে তাৰপৰা উদ্ধাৰ হ'ব লাগেতো অকল গোটেই জীৱন যদি চিৰিয়েলেই গৈ থাকে নহ'ব নহয় অঁ চিনেমা কৰিব লাগিব বেলেগ কাম কৰিব লাগিব নাটক কৰিব লাগিব কিবা কৰিব লাগিব চ' ইটছ ইটছ এ হিউজ প্লেটফৰ্ম মস্ত প্লেটফৰ্ম প্ৰকাণ্ড এখন প্লেটফৰ্ম চ' সেইকাৰণে তাক মই উদ্ধাৰ কৰি লৈ বিচাৰিছোঁ সেইকাৰণে তাক গোটেই চব ঘূৰাই দিব বিচাৰিছোঁ গোটেই মতা মানুহৰ মতা মানুহৰ কাঞ্চন জগাত মই টকলা আছিলোঁ নেক্সট চিনেমাত সি টকলা হ'ব মোৰ চুলি থাকিব মতা মানুহৰ চবতকৈ মতা মানুহৰ চবতকৈ নাকটো ইম্পৰ্টেণ্ট সেইকাৰণে আণ্ডাৰলাইন থাকে এডাল এইবাৰ সহায় দিব দাদাই তথাপি আমাৰ ভাল লাগিছে যে দাদাৰ লগত নাই সেইডাল মই উৰুৱাই দিম যে সেইটোৱে কৈছোঁ কিন্তু আমাৰ কাৰণে সঁচাকৈ ভাল লাগিছে যে দাদাৰ চিনেমাখনত যে আমাক ভাবিছে এতিয়া আমি কিমান ভালকৈ কৰিব পাৰোঁ সেইটোহে কথা হয়নে বাৰু আপোনালোকৰ ভাল লাগিছেনে বহুত ভাল লাগিছে মই থকা কাৰণে ভাল লাগিছেনে দৌৰি দৌৰি চাম অভাইদম কম তই ক'বা সোমালি বে তই নাছিলি কাষ্ট দাদা বহুত ই এনেই ই বদমাছি ই কৈছে মই সোমামে মই চিনেমাখন থাকিম বুলি তেনেকৈ চিনেমা শুনিব মই কৰিমে মই লাগিলে কেমেৰা আগতে দৌৰি থাকিম কেমেৰা ৰোল হোৱাৰ পিছত মই এনেই দৌৰি দিম এটা সময়তো ৰাখিব ন মই দাদাই দাদাই আমাৰ অসমীয়া গান গালে ইংলিছ গালে মই এটা গাওঁ গাওঁনে মই এটা মই দাদা পাৰ্মিশ্যন লৈ দাদাই কৈছে গাচোন তই সহযোগ কৰিব ও লীলি ও লীলা ওজ বিস্মিছিল নেকি আম্মা ওই গেলো ইলেলা স্কেরো ফিল গেলবি হাম্মা ও লীলি বুজি পাইছেনে নাই পোৱা মই বুজি পোৱা নাই আপোনালোকে ক'ৰ পৰা বুজি পাব মই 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 কিন্তু বুজি পাইছোঁ অকণ অকণ ও লীলি ও লীলা এবাৰ লীলিক মাতিছে এবাৰ লীলাক মাতিছে লীলি লীলা দুটা কেৰেক্টাৰ আছে মাতিছে লাষ্টত কৈছে শুই গ'ল মানে কি লীলি আৰু লীলা দুইটা শুই গ'ল মই জুবিনদাক লৈ এনেই এটা মই ভাবিছোঁ জুবিনদা তুমি আমাৰে এই অথনি দিছে হাত চাপৰি দিয়ে এনেই আৰু দেখো কিমান আচ্ছা গায় আৰু হাত চাপৰি মাৰি দিয়া থেংক ইউ জুবিনদা তুমি আমাৰে জুবিনদা তুমি আমাৰে ও লুকাই আছা দেখা নেদা লুকাই আছা দেখা নেদা ওই খাল ঘুলিৰ ভিতৰে হৈছেনে এই মানে স্কেলটো জুবিনদা শুনালৈ খোজোঁ গোটে মানে মই মই এটা গান লিখি থৈছোঁ এইটো দাদাক কোৱা নাই আজি মানে দাদাই গাবলৈ মোৰ সপোন আছে নিজেতো গাব নোৱাৰোঁ
মোৰ গান এটা মই এঠাকে লিখিছোঁ যে দাদাই গাই দিয়ে দেই মই গাই দিওঁ নে চেষ্টা মই এটা দাদাই গাব মানে মই দাদাক দিয়া নাই যদি গাই দিয়ে মই উদ্ধাৰ হ'ম ওই বাটে ঘাটে সত মইনা খুদিছে ওই তোমাৰ পিছত বহুত ল'ৰা অ মইনা লাগিছে ওই শক্তি কাপোৰ ভিলেনে টনা দি মইনা হাত আনিব ওই টনা হাজোৰা লাগিব তোমাক লৈ মোৰ লাগিব নুশুনিলে দাদাই বেলেগ এটা কথা ক'লে চিনেমাত বেলেগ কথা আমি বাবা এজনক চোৱালো বোলে আমাৰ অনুষ্ঠানত হাঁহে হাঁহে কিন্তু মানুহে ভালকে চাপৰি নবজায় কিয় বাৰু বাবাজনে ক'লে ঠাণ্ডা দিনত দৰ্শকে এনেকুৱা কৰে নে গৰম দিনত মই বোলো দুইটা ছিজনত কৈছে গৰম দিনত যদি কৰে সেইটো নধৰিবৰ কাৰণ এখন হাত ব্যস্ত থাকে বিচনী মাৰি থাকে আৰু ঠাণ্ডা দিনত মানুহবোৰেতো এনেকেই বহে মই বোলো আমি কি কৰিম এতিয়া কৈছে আপোনালোকে অনুষ্ঠান ভালকৈ কৰি যাব যিসকল দৰ্শকে অনুষ্ঠান ভাল পায় হাত চাপৰি নবজায় সেইসকলে অহা জনমত এনেকৈ হাত চাপৰি বজাব লাগিব থেংক ইউ হেৰি আপোনালোকৰ মহে কামোৰে নে কামোৰে কেতিয়াবা ভৰি এনেকৈ গেৱৰা তলত মহে কামোৰে দুটা মহে একেলগে অঁ কেতিয়াবা যদি দুটা মহে একেলগে কামোৰে ভৰি তলত তেতিয়া ঘপকৈ মহ দুটা মাৰি নেপেলাব কাৰণ মহ দুটা বিয়া হৈ আপোনাৰ আশীৰ্বাদ ল'বলৈতো আহিব পাৰে হয়নে আৰু আপোনালোক সকলো ব্যস্ত মানুহ বিভিন্ন কৰ্মত ব্যস্ত মানুহ আপোনালোকৰ স্বাস্থ্যৰ যতন ল'ব গান শুনিব হাঁহিব খুলি আৰু এটা কথা মনত ৰাখিব বেছিকৈ আহাৰ গ্ৰহণ নকৰিব আৰু লঘোণেও নাথাকিব স্বাস্থ্য ক্ষতি হয় যদি বেছি ভোক লাগে খুব ব্যস্ত চুইংগাম এটা হ'লেও চুবাই থাকিব এটলিষ্ট পেটে ভাবিব যে ওপৰ খেতিটো কি চুবাই আছে তললৈ নাহেহে নাহে দেখোন আপোনালোকে হাত দাঙিব লাগিব এইটো আমি যাওঁ হ'ল আকৌ গান গাব দাদাই